Hey guys, good evening. এতিয়া গধূলি হৈছে মই কেইদিনমান হল ভিডিঅ' তেনেকুৱা একো কৰা হোৱা নাই আজি ভাবিলোঁ এনেই বনাওঁ এবাৰ এনেই ভিডিঅ' এটা চিম্পুলকৈ চ' এতিয়া গধূলিয়ে হ'ল দিনটো গ'ল তেনেকুৱাকৈ এতিয়া বাজিছে 4:30 বাজিছে মই আহিছোঁ অলপ কিটচেনৰ ফালে মানে কি আমাৰ মানে পিকচাৰটো ইমান এটা ঠিক হোৱা নাই বাৰু পাকঘৰত সেইকাৰণে মিলাই আছোঁ আৰু অলপ অলপ তেনেকুৱাকৈ মানে কেইদিনমান হ'ল আমাৰ সৰু ননন্দজনী আহিছিলে আছে তাইৰ ল'ৰা ছোৱালী দুটা আছে আমাৰ বাবু মাইনা এইদৰে আছে পূৰা মানে হাল্লা কৰি আছে আৰু সিহঁতে হেনো মেগী খাব সেইকাৰণে আনি বনাইছোঁ মানে বহাই দিছোঁ আৰু অলপ পানীত বইল কৰি লৈছোঁ মই দেখাম বাৰু মেগী আৰু কি আছে গধূলি খাইছোঁ এতিয়া বনাই লওঁ মই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব আৰু যিসকল মোৰ চেনেলত নতুন হ'লে মোৰ চেনেলটি ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'বোৰ চাই যাব সদায় আৰু মৰম দি যাব উৎপাত লাগি আছে বাপৰে আচৰিত দেই বহুত উৎপাত ল'ৰা ছোৱালীকেইটাৰ মানে দাদাকে মাত্ৰ চকৰ পৰা আনিছিলে পকৰি কেনেকৈ ধৰিছে দেখিছেনে চাই থাকিব আমাৰ ভিডিঅ'বোৰ এতিয়া বনাম চাহ বনাবলৈ আহিছোঁ এতিয়া